Namaskar. Moi Digonto Bora. Apnaloke sai ase Silky Kuti Draft. Aha. Arambho koru. Amak lagibo etu kora dat kagojor tukura. Jikono bostu pati packing kora cartoonor dat tukura ta holi hol. Tar pisot lagibo enu kora bahor tukura. Bahor tukura ami prothome phali lo. Eko amak tin tukura bah hole hobo. Etu dukhot tin tukura hole hobo. Eti ami bah tukura olop phali pele patol kori lo. Ini phali lom. Tar pisot olop sashimi hi kori loisu. এতিয়া আমি বাহ টুকুৰাৰ আগডোখৰ অকণমান পাতল পাতলকৈ ফালি ল'ম ইয়াতে এনেকৈ অলপ পাতল পাতলকৈ ফালি ল'ম এনেকৈ গোটেই বাহডাল পাতল পাতলকৈ ফালি ল'ম প্ৰথমে এনেদৰে গোটেই বাহডাল ফালি ল'ম এতিয়া আমি যিখিনি ফালি ল'লোঁ এইখিনি এতিয়া তাকে কেইডালমান কেইডালমান লৈ পেলাই আমি টানি গৈ থাকিলে গোটেই বাঁহডাল ফাটি গৈ থাকিব এনেকৈ ক্ৰমান্বয়ে গোটেই বাঁহডাল টানি থাকিলে ফাটি যাব কমাই কমাই লৈছোঁ ইয়াৰ পিছত আমি বাকী থকাখিনিও তেনেকৈ টানি দিলে ফাটি যাব এনেদৰে গোটেইখিনি ফালি ল'ম তাৰপিছত আমি এতিয়া কি কৰিম এডাল এনেকৈ এনেকৈ ভাজ দিলে ধুনীয়াকৈ ভাজ হৈ যাব এনেকৈ ধুনীয়াকৈ গোল হৈ যাব যিকোনো ইচ্ছামতে ভাজ কৰিব পৰা যাব তাৰপিছত ইয়াৰ ওপৰতে অকণমান চিজ কাগজখন ঘঁহি দিলে মিহি হৈ যাব এনেদৰে আমি বাকী দুডালো ঠিক একেদৰে বনাই ল'ম তাৰপিছত আমি এই ডাঠ কাগজখনৰ ওপৰত এইটো এটা জোখত ধুনীয়াকৈ মিলাই লৈ পেলাই আমি কি কৰিব লাগিব এটা জোখত মিলাই লৈছোঁ তাৰপিছত কাটিং পেঞ্চিল এডালে এটা চিন দি ল'ম যিটো ভাজ কৰি ল'লোঁ সেই ভাজে ভাজে আমি কাটিং পেঞ্চিল এডাল চিন দি ল'ম তাৰপিছত আমি যিটো ভাজ পালোঁ এই যিটো ভাজ পাইছোঁ যিটো আমি দাগ দি ল'লোঁ সেইটো তেনেকৈ কেঁচি এখন লৈ পেলাই কাটি দিম এনেকুৱা আমাক তিনি টুকুৰা লাগিব এই মই তিনি টুকুৰা কাটি ল'লোঁ এতিয়া আমি ইয়াত ৰং কৰিব লাগিব আমি এফালে ৰঙা ৰং কৰিম আৰু সিফালে ক'লা ৰং কৰিম এতিয়া ৰং কৰি ল'লোঁ এফালে ৰঙা কৰিছোঁ এফালে ক'লা কৰিছোঁ এতিয়া আমি ফালি লোৱা বাঁহডাল আমি ইয়াত আঠা দি পেলাই লগাই যাম আমি এটা ছাইডৰ পৰা এইফালৰ পৰাই আমি আঠা অকণ অকণ দি লগাই লগাই যাম কাগজখনৰ ভাজমতেই আমি এনেকৈ আঠা দি পেলাই লগাই যাম দুইটা ছাইডে আঠা দি যাম যেতিয়া ভালকৈ লাগিব অলপ হেঁচি হেঁচি দিলে ভালকৈ লাগি ধৰিব এনেদৰে গোটেইখনতে আমি আঠা দি পেলাই লগাই ল'ম এতিয়া ইয়াত যিখিনি বাহি আছিলে এই বাহিৰৰজন এক্সট্ৰা এখন লৈ পেলাই কাটি দিম এনেদৰে আমি তিনিখনতে এনেকৈ লগাই ল'ম এতিয়া আমি তিনিখন লগাই ল'লোঁ এতিয়া আমি কি কৰিব লাগিব এই কাষে কাষে এনেকৈ আঠা দি পেলাই তিনিখন জইন লগাই দিম এটা বক্স টাইপত তিনিকোণীয়া বক্স হ'ব ইয়াত আঠা দি পেলাই লগাই দিম ইয়াৰ পিছত এইখনো ইয়াত লগাই দিম এনেকৈ সমান জোখত লৈ পেলাই অকণ আঠা দিলেই লাগি ধৰিব এই মই তিনিখন লগাই ল'লোঁ যিটো এতিয়া ফাক হৈ আছিলে ফাকটোত এনেকুৱা মিহি কাঠি এটুকুৰা লগাই দিলে ফাকটো বন্ধ হৈ যাব আৰু দেখিবলৈ ধুনীয়া হ'ব এই আঠা অকণ দিলেই লাগি ধৰিব বাহিৰৰ অকণ এনেকৈ ভাঙি দিলে হ'ল তিনিটা চুবতে এনেকৈ লগাই ল'ম এই তিনিটা চুবতে লগাই ল'লোঁ এতিয়া ইয়াৰ তলফালে
তাতো দেখ আমি লগাই দিম জোখৰ কাটি অকণ চিজখন মাৰি মিহি কৰি পেলাই ঠিক এনেদৰে আমি লগাই দিম তেতিয়া দেখিবলৈ ধুনীয়া হ'ব আঠাখন দি লগাই দিলে হ'ল আৰু তিনিটা চাইডে লগাই ল'ম ইয়াত তিনিটা চাইডে মিহি আমি এটুকুৰা এটুকুৰা লগাই দিলোঁ এই তলফালে আমি এনেকুৱা কাগজ এখন কাটি পেলাই লগাই দিম তাৰ কাৰণে আগতীয়াকৈ বক্সটো জোখত চিন্দি লৈছোঁ তাৰপৰা সেইটো যিটো চিন্দি ল'লোঁ কাগজখন কাটি পেলাই আমি ইয়াৰ তলিত লগাই দিম একেবাৰে সমান জোখত খুৱাই লৈ আঠা অকণ দিলেই লাগি ধৰিব এতিয়া এই ফাঁককেইটাত আমি তেনেকৈ কাগজ অকণকৈ লগাই দিম এই আগতীয়াকৈ ৰং কৰি থোৱা কাগজ ধুনীয়াকৈ সমানকৈ কাটি লৈ মাজে মাজে এখন ভাঁজ দি দিব লাগিব এনেদৰে আমি ভাঁজ লগাই ল'ম ভাঁজ লগাই আমি এনেদৰে চুকত লগাই দিম তাৰ কাৰণে আগত আমি ইয়াত কাঠি এটুকুৰা লগাই দিম কাগজখন আগত কাঠি এটুকুৰা লগাই দিলে দেখিবলৈ ভাল লাগিব আঠা দি পেলাই কাগজখন আমি কাগজখনত এই কাঠি টুকুৰাটো লগাই ল'ম ইয়াত এখন আঠা দি দিম এতিয়া তেনেদৰে ধুনীয়াকৈ এটা জোখত লৈ পেলাই লগাই লৈ তাত অকণ আঠা দি দিম ভিতৰৰ ফালেও কোনো কোনো আঠা দিলে ভালকৈ লাগি ধৰিব তিনিটা চাইডে আমি এনেকৈ লগাই ল'ম এতিয়া মই এনেকৈ লগাই ল'লোঁ ইয়াৰ পিছত আমি এনেকুৱা পাতল কাঠি এটা লৈ কেঁচি এখন দি অলপ কুনিয়া কুনিয়াকৈ কাটি ল'ম এটা ফুল বনাবৰ কাৰণে লাগিব এনেদৰে কুনিয়াকৈ কাটি ল'ম ঠিক এনেকুৱা কুনিয়াকৈ এই গোটেই কাঠিটো তেনেকৈ কুনিয়া কুনিয়াকৈ কাটি ল'ম এতিয়া মই এইখিনি পালোঁ এইখিনি আমি এতিয়া বনাই লওঁ এই বক্সটোত ইয়াতে লগাম এনেদৰে ইটোৰ পিছত সিটো ধুনীয়াকৈ লগাই গৈ থাকিম এনেদৰে ইটোৰ পিছত সিটো কাটি লোৱা টুকুৰাকেইটা আমি আঠা দি পেলাই লগাই গৈ থাকিম এনেদৰে আটাইখিনি আমি সমান জোখত লগাই লৈ তাতে অকণমান আঠা দি দিম এনেদৰে সমান জোখত মিলাই ল'ব লাগিব ইয়াৰ পিছত আমি আঠা দি পেলাই লগাই ল'ম এই বন্ধুসকল আমাৰ কলম ষ্টেণ্ড বনোৱা সম্পূৰ্ণ হ'ল আশা ৰাখিছোঁ ভিডিঅ'টোৰ পৰা আপোনালোক যথেষ্ট উপকৃত হ'ব পাৰিব এনেদৰে সময়ে সময়ে আৰু বহু ভিডিঅ' আপোনালোকলৈ মই লৈ আহিম আশা ৰাখিছোঁ আপোনালোকে নিশ্চয় আমাৰ চেনেলটি লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আজিলৈ ইমানেই পুনৰ লগ পাম ধন্যবাদ